মা ও মা হুলনে রোবাসন হিয়া আমনি কই না থাকিবা হি খাই আছে হুনকালে করা না মা মই আৰু মিনু খেলিবলে ৰৈ আছো পাহিও আহিব উফ্ৰাম এ ছোৱালীজনী হিয়া মন এতিয়া মাইনা হৈ আছে সি কেনেকৈ খেলিব বাৰু কোৱাচোন এতিয়া তোমালোকৰ লগত সি ডাঙৰ হ'ব লাগিব নহয় লাও খা বেঙেনা খা লহপহ কৰি পাহি যা হিয়া মনে এতিয়া এইবোৰ খাব পৰা হোৱা নাই নহয় আৰু আশা বাইদেউ কি কৈছে শুনিছানে নাই মনে এতিয়া কেৱল গাখীৰহে খায় মন তুমি বেলেগ একো নেখাবা দেই খালি গাখীৰে খাবা দেই এয়া চোৱা মই তোমালৈ গাখীৰ লৈ আহিছো অ' এই ছোৱালীজনী সি বাহিৰা বস্তু খাব নোৱাৰে বুলি মই কৈছিলো নে নাই মা মই গাখীৰহে দিছো হিয়া মাইনাই ছমাহলৈ বাহিৰৰ একো নাখায় পানীও নাখায় কেৱল মাকৰ গাখীৰহে খায় তুমিও খাইছিলা নহয় ময়ো খাইছিলো নেকি সেইকাৰণে মই ইমান ষ্ট্ৰং হা হা হা